নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ, বানাক্ৰান্ত গুৰমৰাৰ অধিকাৰ ক'ত পালে, পুলিচৰ কাম কি? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। বানাক্ৰান্তক গুৰিওৱা আৰক্ষীক ধমক হিমন্ত বিশ্ব শৰ্মাৰ, ক'ত অধিকাৰ পালে বানাক্ৰান্তক গুৰিয়াবলৈ? চিপাজাৰৰ বান শিবিৰত বানাক্ৰান্তক গুৰিয়াইছিল এজন আৰক্ষীয়ে, চৌদিশে ভাইৰেল হৈ পৰিছিল গুৰমৰা ভিজুৱেল। ঘটনাৰ সবিশেষ জানিব পাৰিছিল হিমন্ত বিশ্ব শৰ্মাই। তাৰপাছতে হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া, পুলিচৰ কাম কি বুলি প্ৰশ্ন কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অন্তিম সকিয়নি দিলে দৰঙৰ উপায়ুক্তসকলকো, দুহাত খুলি মুকলিকৈ সহায় কৰক বানাক্ৰান্তক। বানাক্ৰান্তক গুৰিওৱা আৰক্ষীক ধমক দিছে হিমন্ত বিশ্ব শৰ্মাই, ক'ত অধিকাৰ পালে বানাক্ৰান্তক গুৰিয়াবলৈ? চিপাজাৰৰ বান শিবিৰত বানাক্ৰান্তক গুৰিয়াইছিল এজন আৰক্ষীয়ে। তাৰপাছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইবুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। দুই নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, বান পৰিস্থিতিক লৈ উপায়ুক্তসকলৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৈঠক। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ বান সাহায্য পাবই লাগিব, চৰকাৰে যে কাম কৰিছে ৰাইজে গম পাব লাগিব, এইবুলি হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলত মন্তব্য কৰিছে। লগতে বহুকেইটা মন্তব্য কৰা দেখা গৈছে। ৰাজ্যৰ বান পৰিস্থিতিক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আজি জিলা উপায়ুক্তসকলৰ সৈতে মুখ্যমন্ত্ৰীয়ে এক ভিডিঅ' কনফাৰেন্সত মিলিত হয়। বৈঠকত প্ৰতিখন জিলাৰ বান পৰিস্থিতিৰ বুজ লৈ মুখ্যমন্ত্ৰীয়ে জনতা ভৱনত এই ভিডিঅ' কনফাৰেন্স অনুষ্ঠিত হয়। একাংশ উপায়ুক্তৰ কাম কাজত ভীষণ অসন্তুষ্ট মুখ্যমন্ত্ৰী, ভিডিঅ' কনফাৰেন্সতে ধমক দিছে মুখ্যমন্ত্ৰীয়ে। বান সাহায্য প্ৰদানত খেলিমেলিক লৈ অসন্তুষ্ট মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, বান সাহায্য পাবৰ বাবে ৰাইজ কি কেম্পত থাকিব লাগিব নেকি বুলি উপায়ুক্তক প্ৰশ্ন কৰিছে মুখ্যমন্ত্ৰী। বজালীৰ উপায়ুক্তক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশ্ন, বানাক্ৰান্ত শিশুৱে আজি 4-5 দিনে কিয় পোৱা নাই শিশু খাদ্য? মুখ্যমন্ত্ৰীৰ প্ৰশ্নত উপায়ুক্তই দায় ঠেলিলে CDPOলৈ। মুখ্যমন্ত্ৰীয়ে ক'লে, নিৰ্দেশ দিলেই নহয়, নিৰ্দেশ কাৰ্যকৰী হৈছেনে নাই সেয়া গুৰুত্বপূৰ্ণ, আজিয়েই কনফাৰ্ম কৰক সন্ধিয়াৰ ভিতৰত, এইবুলি হিমন্ত বিশ্ব শৰ্মাই নিৰ্দেশনা দিছে। উপায়ুক্তৰ ভিডিঅ' কনফাৰেন্সত উপস্থিত নাই স্বাস্থ্য বিভাগৰ প্ৰধান সচিব এজনো সঞ্চালক, ইয়াকে লৈ নাৰাজ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বান বিধ্বস্ত অঞ্চল পৰিদৰ্শনৰ নিৰ্দেশনা সঞ্চালকক, ৰাজ্যৰ বান বিধ্বস্ত সকলো ৰাজহ চক্ৰত একোটাকৈ মেগা হেল্থ কেম্প পতাৰ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰীয়ে। পানী শুকাই যোৱাৰ পিছতে এই হেল্থ কেম্প পতাৰ নিৰ্দেশনা দিছে। পানী শুকোৱাৰ পিছত বিভিন্ন বেমাৰ হোৱাৰ আশংকা আছে, সেয়েহে মেগা স্বাস্থ্য শিবিৰ পতাৰ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰী। লগতে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক এই সন্দৰ্ভত SOP প্ৰস্তুত কৰাৰ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰী। বৈঠকত বৰাকভেলীৰ বান পৰিস্থিতি বুজ লৈ কাছাৰৰ DCক মুখ্যমন্ত্ৰীৰ প্ৰশ্ন, শিশু খাদ্য আৰু খোৱা পানীৰ অভাৱ হৈছে নেকি? হৈছে যদি গুৱাহাটীৰ পৰা পঠোৱা হ'ব। কাইলৈৰ পৰা গুৱাহাটীৰ পৰা বৰাকলৈ যাব পেট্ৰল আৰু ডিজেল, কৰিমগঞ্জৰ DCক ক'লে মুখ্যমন্ত্ৰীয়ে। শিলচৰ আৰু কৰিমগঞ্জৰ মাজৰ পথ সেৱা ব্যাহত হৈ থাকিলে হেলিকপ্টাৰেৰে সামগ্ৰী যোগান ধৰা হ'ব বুলিও বৈঠকত উল্লেখ কৰে মুখ্যমন্ত্ৰীয়ে। নলবাৰীৰ বৰশিমলুৱা আৰু অন্যান্য বানাক্ৰান্ত অঞ্চলত আৰ্মীৰ নাৱেৰে সাহায্য দিবলৈ জিলা উপায়ুক্তক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশনা। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাকো বৰশিমলুৱা অঞ্চললৈ যোৱাৰ নিৰ্দেশনা দিছে। লগতে কামৰূপ আৰু দৰং জিলাৰ বান পৰিস্থিতি পৰ্যবেক্ষণৰ বাবে জিলা দুখনত 3 দিন বাহৰ পাতি থকাৰ নিৰ্দেশনা দিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক। 3 দিন বাহৰ পাতি প্ৰতিবেদন দাখিলৰ নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ। হাজোলৈ প্ৰথমে যাব পাটোৱাৰী, তাৰপিছত যাব দৰঙলৈ। জিলা উপায়ুক্তৰ মহকুমাধিপতিসকলক মুখ্যমন্ত্ৰীৰ পোনপটীয়া নিৰ্দেশনা, বান সাহায্য পাবই লাগিব। প্ৰচিডিউৰ কথা কৈ যাতে বান সাহায্য বন্ধ কৰি ৰখা নহয় কাকো, প্ৰথমে উদ্ধাৰ আৰু বান সাহায্য পাবই লাগিব ৰাইজে। প্ৰচিডিউৰত নপৰিলে আমি CM ৰিলিফ ফাণ্ড বা SOPDৰ জৰিয়তে টকা মুকলি কৰি দিম, কিন্তু কোনো মানুহে বান সাহায্য নোপোৱাকৈ থাকিব নালাগিব।
যোগাযোগ বিচ্ছিন্ন হোৱা স্থানত এয়াৰ ড্ৰপিঙৰ ব্যৱস্থা কৰক, মনত ৰাখক চৰকাৰে যে কাম কৰিছে ৰাইজে গম পাব লাগিব, এইবুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে। বৰাকৰ তিনি জিলাই যি যি সহায় লাগে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ সৈতে 24 ঘণ্টাই যোগাযোগ কৰিব পাৰিব বুলিও মন্তব্য কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সাহায্যৰ বাবে ধনৰ অভাৱ নাই, কেন্দ্ৰীয় চৰকাৰে প্ৰতিটো খবৰ লৈ আছে মুখ্যমন্ত্ৰীৰ পৰা, ভিডিঅ' কনফাৰেন্সত ক'লে মুখ্যমন্ত্ৰী। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। কামপুৰত বানত উটি যোৱা আৰক্ষী বিষয়া সমুজ্জ্বল কাকতিৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। কামপুৰত বান উটি যোৱা আৰক্ষী বিষয়া সমুজ্জ্বল কাকতিৰ মৃতদেহ উদ্ধাৰ। SDRFএ উদ্ধাৰ কৰে সমুজ্জ্বল কাকতিৰ মৃতদেহ। দেওবাৰে নিশা কামপুৰৰ বাহনী পানীত উটি গৈছিল সমুজ্জ্বল কাকতিৰ লগতে কনিষ্টবল ৰাজীৱ বৰদলৈ। নিশাই উদ্ধাৰ হৈছিল কনিষ্টবল ৰাজীৱ বৰদলৈক মৃতদেহ। নিশা আসামৰ বিৰুদ্ধে অভিযান চলাবলৈ গৈ পানীত উটি গৈছিল 2 আৰক্ষী। সমুজ্জ্বল কাকতিৰ ঘৰ চাংচাৰিত বুলি জানিব পৰা গৈছে। দেওবাৰে নিশা কামপুৰ চহৰৰ পাচনিজাৰৰ অগ্নিনিৰ্বাপক বাহিনীৰ কাৰ্যালয়ৰ সমীপত এগৰাকী অপৰাধীক বিচাৰি অভিযান চলাবলৈ যোৱাৰ সময়তে এই শোকাবহ ঘটনা সংঘটিত হৈছে। জানিব পৰা মতে কনিষ্টবল ৰাজীৱ বৰদলৈৰ প্ৰাণ ৰক্ষা কৰিবলৈ পানীত জাঁপ দিছিল ভাৰপ্ৰাপ্ত বিষয়া সমুজ্জ্বল কাকতিয়ে। পিছে কপিলী আৰু নিশাৰী নৈৰ পৰা সিষ্ট সংহাৰী বানৰ কোবাল সোঁতে উটুৱাই নিয়ে দুয়োকে। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে কঠোৰ মুখ্যমন্ত্ৰী, বান সাহায্যত খেলি মেলি হ'লে বিপদত পৰিব উপায়ুক্ত। বান সাহায্য প্ৰদানত খেলি মেলি হ'লে বিপদত পৰিব উপায়ুক্ত। মুখ্যমন্ত্ৰীৰ উপায়ুক্তসকলক স্পষ্ট সকিয়নি, ৰিকুৱেজেশ্যন আৰু ৰিপৰ্টৰ বাবে অপেক্ষা কৰি নাথাকিব। ৰিকুৱেজেশ্যন শব্দটো ব্ৰিটিছ শব্দ, এইটো শব্দটো দাসত্বৰ পৰিচায়ক। মণ্ডলসকলে 5,000 সাহায্য 10,000 কৰি পিছত দেখুৱাই দিয়ে। প্ৰয়োজনৰ সময়ত যদি সহায় কৰিব নোৱাৰোঁ পিছত কৰি কি লাভ, আপোনালোকে কামবোৰ নকৰে, মানুহে ভাবে দিল্লী দিছপুৰে টকা নিদিয়ে, এই ভুল বাৰ্তাবোৰ আপোনালোকে বনাই। বান সাহায্য প্ৰদানত খেলি মেলি হ'লে বিপদত পৰিব উপায়ুক্ত। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে 16 বছৰ বয়সতে বিয়াত বহিব পাৰিব মুছলমান ছোৱালী। 16 বছৰ বয়সতে বিয়াত বহিব পাৰিব মুছলমান ছোৱালীসকল, এখন আদালতে দিছে এক গুৰুত্বপূৰ্ণ ৰায়দান। 16 বছৰৰ ওপৰৰ সকলো মুছলমান ছোৱালী বহিব পাৰিব বিয়াত। পাঞ্জাব হাৰিয়ানাৰ উচ্চ ন্যায়ালয়ে দিছে গুৰুত্বপূৰ্ণ ৰায়দান। 16 বছৰৰ মুছলমান যুৱতীয়ে পচন্দৰ যুৱকৰ সৈতে বিয়াত বহিব পাৰিব। মৌলিক অধিকাৰৰ পৰা বঞ্চিত কৰিব নোৱাৰিব মুছলমান যুৱতীক। মুছলমান যুৱক যুৱতীৰ এক গোচৰ সন্দৰ্ভত এই ৰায়দান উচ্চ ন্যায়ালয়ৰ। 16 বছৰীয়া এগৰাকী যুৱতী আৰু 21 বছৰীয়া যুৱকৰ বিবাহৰ গোচৰ সন্দৰ্ভত এই ৰায়দান দিছে আদালতে। 16 বছৰ বয়সতে বিয়াত বহিব পাৰিব মুছলমান ছোৱালী। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে হাইলাকান্দিত কাটাখাললৈৰ মথাউৰি ছিগি প্লাবিত 30খনৰো অধিক গাঁও। বছৰৰ দ্বিতীয়টো মানে ৰাজ্যৰ আন জিলাৰ সমান্তৰালকৈ হাইলাকান্দি জিলাটো ধাৰণ কৰিছে সংহাৰী ৰূপ। জিলাৰ মাজেৰে বৈ যোৱা 3খন নৈ ধলেশ্বৰী, কাটাখাল আৰু বৰাক দেওবাৰৰ পৰা বিপদসীমা অতিক্ৰম কৰিছে। লগতে যোৱা 3দিনৰ পৰা হোৱা নেৰানেপেৰা বৰষুণৰ ফলতে বিভিন্ন ঠাইত কৃত্ৰিম বানৰ সৃষ্টি হৈছে। ইপিনে কাটাখাল নৈৰ বাহনী পানীয়ে জিলাখনৰ 2 স্থানত মথাউৰি ছিগি নিয়াৰ ফলত প্লাবিত হৈছে 30খন গাঁও। স্থানীয় মোহনপুৰ এলেকাৰ এটা আৰু কালাচেৰা এলেকাৰ আংকাই লংকাই নামৰ ঠাইত মথাউৰি ছিগাৰ ফলত ক্ষতিগ্ৰস্ত হৈছে বিস্তীৰ্ণ অঞ্চল, লগতে এতিয়াও জলবন্দী হৈ আছে বহু পৰিয়াল। আনহাতে বৰাক নৈৰ বাহনী পানীয়ে ইতিমধ্যে প্লাবিত কৰিছে 6 নং ৰাষ্ট্ৰীয় ঘাইপথৰ 5 গ্ৰাম অঞ্চলৰ এটা বৃহৎ এলেকা। লগতে 6 নং ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ ঘোষণা কৰিছে হাইলাকান্দি জিলাৰ প্ৰশাসনে। ৰাষ্ট্ৰীয় ঘাইপথটোৰ বদৰপুৰ ঘাটৰ পৰা ধলেশ্বৰলৈ সকলো প্ৰকাৰৰ যান বাহনৰ চলাচল নিষিদ্ধ কৰিছে প্ৰশাসনে। ৰাষ্ট্ৰীয় ঘাইপথৰ এই অংশ বন্ধ কৰাৰ বাবে বৰাকৰ 3খন জিলাৰ ভিতৰত যোগাযোগ ব্যাহত হৈছে। লগতে বদৰপুৰ ঘাট আৰু ধলেশ্বৰ এলেকাত তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি হোজাইত উত্তপ্ত পৰিস্থিতি। উত্তেজিত ৰাইজে লপা থপা দিলে গৃহৰক্ষীক, জোৱান চালকক। হোজাইত পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি হোজাইৰ শংকৰদেৱ নগৰ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ সন্মুখত আজি সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতিৰ। জানিব পৰা মতে পৰিবহণ বিভাগে জব্দ কৰা এখন মেজিক গাড়ীয়ে ভুল দিশেৰে যোৱাৰ সময়ত 2টি শিশুক খুন্দিয়াই আহত কৰাৰ সৃষ্টি হয় উত্তেজনাৰ।
ইতিমধ্যে আহত শিশু দুটিক চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে চিকিৎসালয়লৈ। উল্লেখযোগ্য যে পৰিবহণ বিষয়া কাৰ্যালয়ত নিয়োজিত গৃহৰক্ষীজন এজনে জব্দকৃত গাড়ীখন ভুল দিশেৰে অনাৰ ফলত দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ তুলি স্থানীয় উত্তেজিত ৰাইজে গৃহৰক্ষী জোৱান চালক আৰু সামগ্ৰীৰগৰাকীক দিয়ে লপাথপা। পৰৱৰ্তী সময়ত ঘটনাস্থলীত উপস্থিত শংকৰদেৱ নগৰ আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিব।